অসমৰ লগতে ভাৰতৰ ভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতো সবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনায় আছো ৰাজ্যবাসীৰ কাৰণে এটা কৈ জৰুৰী খবৰ কিয়নো কিছু সময়ৰ পূৰ্বে কেন্দ্ৰীয় বতৰ বিজ্ঞানৰ তৰফৰ পৰা এলার্ট জাৰি কৰা হৈছে কিয়নো অসমত পুনৰ ধাৰাকাৰ বৰষুণৰ সম্ভাৱনা আছে আৰু কোন কোন স্থানত বৰষুণ হোৱাৰ সম্ভাৱনা আছে সেই খবিখাত তথ্য আমি এছ লাইভৰ দৰ্শকসকলৰ বাবে লৈ আহিছো এমন জনায় আছো বিগ ব্ৰেকিং নিউজ ৰাজ্যত পুনৰ ধাৰাকাৰ বৰষুণৰ এলার্ট জাৰি কৰা হৈছে কিছু সময়ৰ পূৰ্বে বতৰ বিজ্ঞানৰ তৰফৰ পৰা আগলি বতৰ প্ৰদান কৰা হৈছে আৰু আজিৰে পৰা আগন্তক 5 দিনলৈ হ'ব ৰাজ্যত প্ৰবল বৃষ্টিপাত আৰু কোৱা হৈছে কেইবাখনো জিলা ধাৰাকাৰ বৰষুণৰ আগজাননী প্ৰদান কৰা হৈছে আৰু বতৰ বিজ্ঞান কেন্দ্ৰই দিছে সেই ধাৰাকাৰ বৰষুণৰ সতৰ্কবাণী ধাৰাকাৰ বৰষুণৰ আগজাননী প্ৰদান কৰা হৈছে প্ৰবল বৃষ্টিপাতৰ লগতে হ'ব ধুমুহা বজ্রপাত আর লগতে ডেরেকনি ধুমুহা বজ্রপাত ডেরেকনি হওয়ার সম্ভাবনা আছে প্রবল বৃষ্টিপাতের সম্ভাবনা আছে কামরূপ গোয়ালপাড়া বাক্সা বরপেটা কামরূপ মেট্রো দরং মাজুলিকে ধরি উদালগুড়ি চৰাইদেউ হুজাই পশ্চিম কার্বি আংলং লক্ষিমপুর ধেমাজি এই কেবাখনো জেলার কথা কোৱা হৈছে কার্বি আংলং গোলাঘাট বিশ্বনাথ শিবসাগর যোরহাট তিনিচুকীয়া করিমগঞ্জ কার্বি আংলং গোলাঘাট বিশ্বনাথ শিবসাগর যোরহাট তিনিচুকীয়া করিমগঞ্জ ডিব্রুগড় ডিমা হাসাও কাছাড় হাইলাকান্দিত বরষুণ হওয়ার সম্ভাবনা আছে অরুণাচল মেঘালয় নাগাল্যান্ড ত্রিপুরা মণিপুরতো মুখলধার বৃষ্টিপাতর আগজাননী প্রদান করেছে কেন্দ্রীয় বতর বিজ্ঞানে এমতো জানাই আছো রাজ্যবাসীর কারণে আন একটা আজব খবর কিয়নো এইবার আন একটা আজব ঘটনা সংঘটিত হয়েছে এবার অস্ত্রোপচার করে পেটর পরা উলুয়া হয়েছে 63টা মুদ্রা 63টা মুদ্রা পেটৰ পৰা অস্ত্রোপচাৰ কৰি উলুৱা হৈছে এজন লোকৰ এটা ব্ৰেকিং নিউজ জনাইছো এক আশ্চৰ্যকৰ খবৰ আপোনালোকক জনাইছো এজন লোকৰ পেটৰ পৰা অস্ত্রোপচাৰ কৰি 63টা মুদ্রা উলিওৱা হৈছে ৰোগীৰ পেট ফালি হতচকিত চিকিৎসক ৰোগীৰ পেটৰ পৰা উলুৱা হৈছে খুচুৰা মুদ্রা এটা দুটা নহয় 63টা কৈ মুদ্রা উলুৱা হৈছে এজন ৰোগীৰ পেটৰ পৰা ৰাজস্থানৰ যোধপুৰৰ এম ডি এম চিকিৎসালয়ত সংঘটিত হৈছে সেই ডাঙৰ ঘটনা তথাগ্ৰস্ত এজন 34 বছৰীয়া লোকে সংঘটিত কৈছে এই আজব কাণ্ড তথাগ্ৰস্ত এজন 34 বছৰীয়া লোকে সংঘটিত কৈছে এই আজব কাণ্ড মুদ্ৰা গিলাৰ পিছতেই প্ৰচণ্ড পেটৰ বিষত ভুগিছে লোকজনে আৰু তাৰপিছত অস্ত্রোপচাৰ কৰি ৰোগীজনৰ পেটৰ পৰা ওলোৱা হৈছে 63টা মুদ্ৰা